বিদ্যালয়ের এক প্রধান শিক্ষকের বিরুদ্ধে গুরুতর অভিযোগ বিদ্যালয়ে টিউবওয়েল কম্পিউটার ব্যাটারি বিক্রির অভিযোগ উঠেছে এই প্রধান শিক্ষকের বিরুদ্ধে প্রধান শিক্ষক বিদ্যালয়ে টিউবওয়েল কম্পিউটার ব্যাটারি বিক্রি করলেন উঠেছে অভিযোগ প্রধান শিক্ষকের রুমে তালা লাগিয়ে প্রতিবাদ স্থানীয় জনগণের সংবাদ সম্মেলনের মাধ্যমে তারা জানার নতুন শিক্ষক নিযুক্তির দাবি তিনসুকিয়া জেলার কাকোপথার শিক্ষাখণ্ডের অন্তর্গত দপথার মধ্য ইংরেজি বিদ্যালয়ে প্রধান শিক্ষকের বিরুদ্ধে বিভিন্ন গুরুতর অভিযোগ উত্থাপিত করেছেন স্থানীয় জনগণ প্রধান শিক্ষক পবিত্র চাংমাই বিরুদ্ধে বিদ্যালয়ের টিউবওয়েল কম্পিউটার ব্যাটারি ইত্যাদি বিক্রি করার অভিযোগ উত্থাপিত হয়েছে এই ধরনের শিক্ষককে অনুত বিলম্বে সরিয়ে নতুন একজন শিক্ষককে নিযুক্তির দাবি তারা উত্থাপন করেছে আগামী পাঁচ সেপ্টেম্বরের ভেতরে নতুন প্রধান শিক্ষক নিযুক্তির দাবি তারা উত্থাপন করেছে অন্যথায় তারা বিদ্যালয় বন্ধের মতো কার্যসূচি হাতে নিতেও বাধ্য হবে বলে হুমকি দেয় শিক্ষক কেইজন আহিলে এল পি এপৰা এম ইলি এডজাষ্ট কৰি দিলে স্কুল এল পি এপৰা এম ইল এডজাষ্ট কৰা শিক্ষকে প্ৰধান শিক্ষকজনেই যদি বাকী শিক্ষকৰ লগত যদি মিলা প্ৰীতি হৈ নাথাকে তেতিয়াহ'লে গাঁৱৰ ৰাইজৰ লগত তেখেতে কেনেকৈ মিলা প্ৰীতি হৈ থাকিব সেইটো আপুনি আপোনালোকে চিন্তা কৰি চাওকচোন হে আজি প্ৰতিজন শিক্ষকে কয় আমাৰ লগত চাহ অকণমান নাখায় আগতে ইমান ভালকৈ চাহ খাইছিলে এতিয়া নিজে এটা এটা ৰুম বনাই ল'লে সেই ৰুমৰ ভিতৰত গৈ তেখেতে চাহ খাব বিচাৰে চাহো আকৌ জেহা তাহা মানুহে দিলে নহ'ব দিয়া মানুহো আছে বুলি কোৱা শুনিবলৈ পাইছোঁ হে যদি সেনেকুৱা ধৰণৰ কৰ্ম হয় তেতিয়া আমাৰ এই অনুষ্ঠানটো ৰাইজৰ অনুষ্ঠান হ'বনে ৰাইজৰ অনুষ্ঠান ধ্বংস হ'ব গতিকেলৈ এইখিনি গৃহীত ব্যৱস্থা যিখিনি আমাৰ এতিয়া কৰ্ম কাজ চলি আছে এইখিনি যাতে সুকলমে উপ পৰ্যায়লৈ আমি যেনেধৰণে গ'লোঁ তেখেতলোকে যদি চালি যাই চাই অতি শীঘ্ৰে যদি এইটো কৰ্ম নকৰে তেতিয়া আমি সকলো ৰাইজে গোট খাই আমি নিশ্চয় স্কুল তলা বন্ধ কৰিব লাগিবই সকলো ৰাইজকে কৈছোঁ যা এটা কথা কথা পঢ়াইছে টকা পইচা টকা প্ৰাইভেট স্কুলত পঢ়াই প্ৰাইভেট স্কুলত দহ হাজাৰ টকা পাই পিনে দহ মাহ পাই ভালদৰে পঢ়ায় আৰু বিভাগীয় অফিচে ভালকৈ মেইনটেইন কৰে কাৰণে হয় আজি আপোনালোকে কি কৰিছে দহ বা গ'লে বেয়া পায় অস ৰাইজক গৈছোঁ আমি ভালকৈ উত্তৰ এটা দি বোলে আজিয়ে হ'ব বুলি সঠিক উত্তৰ নিদিয়ে সেই সঠিক উত্তৰ নিদিয়াৰ ফলত আজি ৰাইজ জংগী হ'বলৈ পাইছে কাইলৈ বা কি পৰিস্থিতি হয় ৰাজহুৱাভাৱে মিটিং পাতিলে তেওঁটো উপস্থিত নাথাকে উপস্থিত থাকিলেও বা কি পৰিস্থিতি হয় কোনো নাজানে গতিকে আপোনাক ইয়াৰ পৰা আমি আহ্বান জনাইছোঁ খুব সোনকালে আপুনি যদিও কৈছে ডাইৰেক্টৰ অফিচলৈ পঠাইছে ডাইৰেক্টৰ অফিচতো ইমান দিন নালাগে কোনো এটা কাম কৰিবলৈ ইমান ৰাইজে যেতিয়া লাগে একেৰাহে চাৰিদিনকৈ গৈছোঁ চাৰিদিনতো এতিয়ালৈকে উত্তৰ নোপোৱাৰ বাবে আপোনাক ইয়াৰ পৰা আমি আহ্বান জনাইছোঁ খুব সোনকালে সিদ্ধান্ত লওক নহ'লে যে কোনো খবরের জন্য যোগাযোগ করুন সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন থ্রি থ্রি জিরো এবং সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ওয়ান ওয়ান জিরো নম্বরে